বন্ধুসকল, আজি আপোনালোকলৈ মছন্দৰী পাতৰ লগত মই কেনেকৈ দাইলখন জুতি লগাকৈ ৰান্ধিলোঁ তাৰে ৰেচিপিটো লৈ আহিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পাব। আনহাতে দাইলখন ৰান্ধোতে কি কি সামগ্ৰী লাগিল আৰু তাৰ পৰিমাণসমূহ ইয়াতে মই লিখি দিছোঁ, আপোনালোকে ৰন্ধাৰ আগতে এবাৰ চাই ল'ব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। প্ৰেচাৰ কুকাৰটোত ধুই লোৱা মগু দাইলখিনি দিয়া হৈছে। বিলাহীখিনি কাটি গুটিখিনি আঁতৰাই লোৱা হৈছে। এতিয়া বিলাহীখিনি দাইলখিনিৰ ওপৰত দিয়া হৈছে। সোৱাদ অনুযায়ী নিমখ দিয়া হৈছে আৰু শেষত এগিলাচ পানী দি কুকাৰটোৰ ঢাকোনখন বন্ধ কৰা হৈছে। কুকাৰটো জুইৰ ওপৰত দি এটা হুইচেল মাৰিলে নমাই থ'ব লাগিব আৰু কুকাৰটো ঠাণ্ডা হ'বলৈ দিব লাগিব। এয়া মছন্দৰী হয়। মছন্দৰীখিনি মোৰ টাবতে হৈছিলে। মই মছন্দৰীৰ আগখিনি ছিঙি আনি ভালদৰে ধুইছোঁ। তাৰপিছত কেঁচিৰে জোখত কাটি লৈছোঁ। তেজ গ্ৰহণী, পেটৰ অসুখ, পেটৰ কামোৰণি আদিকে ধৰি পেটৰ বিভিন্ন বেমাৰৰ বাবে অতি উপকাৰী বনৌষধি হৈছে মছন্দৰী। ইয়াৰ উগ্ৰ গোন্ধটোৰ বাবে বহুতে খাব নিবিচাৰে, সেয়ে বিভিন্ন উপায়েৰে ৰান্ধি খাবলৈ চেষ্টা কৰিব লাগে। প্ৰেচাৰ কুকাৰটো ইতিমধ্যে ঠাণ্ডা হৈছে আৰু দাইলখিনি বৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া দাইলখিনি পাত্ৰ এটাত উলিয়াই ৰাখিব লাগিব। কেৰাহীখনত প্ৰয়োজনমতে তেল গৰম কৰা হৈছে আৰু তাতে পাঁচফোৰণ আৰু শুকান জলকীয়া দিয়া হৈছে। এতিয়া থেতেলিয়াই লোৱা নহৰু আৰু কেঁচা জলকীয়া দিয়া হৈছে। অলপ সময় ভজাৰ পিছত নহৰুখিনি ৰঙচুৱা হ'বলৈ যেতিয়া ধৰিব তেতিয়া প্ৰয়োজনমতে হালধি দি লৰাই দিব লাগিব আৰু লগে লগেই কাটি থোৱা মছন্দৰী পাতখিনি দি প্ৰায় 3 মিনিটমান সময় ভাজিব লাগিব। আনহাতে দাইলত দিবৰ বাবে অলপমান পানী বেলেগকৈ গৰম কৰি ৰখা হৈছে। 3 মিনিটৰ পিছত মছন্দৰীখিনি বৰ ধুনীয়াকৈ সিজি লেৰেলি গৈছে। এতিয়া সিজাই থোৱা দাইলখিনি মছন্দৰীখিনিৰ ওপৰত ঢালি দিয়া হৈছে। তাৰপিছত দাইলখিনিৰ লগত মছন্দৰীখিনি মিলি যোৱাকৈ ভালদৰে লৰাই দিয়া হৈছে। এতিয়া প্ৰয়োজনমতে গৰম পানী দাইলখিনিৰ ওপৰত ঢালি দিয়া হৈছে। এতিয়া দাইলখিনি ভালদৰে উতলিবলৈ দিব লাগিব। দাইলখন কিমান ডাঠ বা পনীয়া কৰে সেইটো নিজৰ ইচ্ছাৰ ওপৰত কথা। আমাৰ ঘৰত অলপ দাইলখন ডাঠকৈ ৰান্ধিলে খাবলৈ ভাল পায়, সেয়ে মই অলপমান ডাঠকৈ ৰাখিছোঁ। ধনিয়া পাত যদি থাকে তেনেহ'লে দাইলখনত ধনিয়া পাত অলপমান কুটি দিব পাৰিব। মছন্দৰীৰ লগত ৰন্ধা মগু দাইল প্ৰস্তুত হৈ গৈছে। এতিয়া গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব। এই দাইলখন খাবলৈ বৰ জুতি লগা হয়। কেতিয়াবা ৰান্ধি আপোনালোকে ইয়াৰ জুতি লৈ চাবচোন। বন্ধুসকল, আপোনালোকে যদি মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো টিপিলে মোৰ আগন্তুক ৰেচিপিসমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।